নমস্কাৰ আজিৰ এই ভিডিঅ'টোত জানোৱা হওক যুক্তি সমন্বিত বাগ্মী যোগ তাৰমানে শব্দটোৰ পৰা আপোনালোকে নিশ্চয় বুজিবলৈ পাৰিছে যে যুক্তি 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 মানে হৈছে এইটো এটা যুক্তি এক প্ৰকাৰ যিটো আমি তৰ্ক বা আমাৰ মানে দলিল যিবিলাক এনেকুৱা থাকে যে এইটো এনেকুৱা হ'লে এনেকুৱা হ'ব লাগিব যিটো ধৰি লওক যুক্তি থাকে তাৰপিছত সমন্বিত যুক্তি সমন্বিত বাগমি ইয়াৰ পৰা চোৱা যায় তাৰমানে যুক্তি সহকাৰে যি কথা ক'ব পাৰে তেনেকুৱা ধৰণৰ ইয়াতে মানে বুজোৱা হৈছে চ' এই যুগটো কেনেদৰে ফৰ্মেশ্যন হয় ইয়াৰ ফলাফল কি হ'ব আজিৰ এই ভিডিঅ'টোত ভালদৰে আলোচনা কৰিম চ' এই ভিডিঅ'টো শেষলৈকে চাই থাকিব আপুনি যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ভৱিষ্যতে আপলোড কৰা ভিডিঅ' নটিফিকেশ্যন পাবৰ বাবে বেলাইকণটো অল চিলেক্ট কৰি দিব প্ৰথমতে জানোৱা হওক এই যুক্তি সমন্বিত বাগি যোগটো কেনেদৰে গঠন হয় আপোনালোকৰ লগ্নৰ পৰা চাব লাগিব বাওঁফালে মই ইয়াতে উত্তৰ ভাৰতীয় পদ্ধতিত মানে যিটো জন্মচক্ৰৰ আৰ্হিত দেখুৱাইছোঁ আৰু সোঁহাতে পূৰ্ব ভাৰতীয় জন্মচক্ৰৰ আৰ্হিত মই দেখুৱাই দিম দুটা ক্ষেত্ৰতে আপোনালোকৰ বুজিবলৈ সুবিধা হ'ব চ' প্ৰথমতে দেখুৱাই দিছোঁ যে ধৰা হ'ল ইয়াতে যদি বৃষ লগ হয় দুই নম্বৰ ইয়াতে থাকিব তিনি চাৰি পাঁচ ছয় হাত এনেকুৱা একে ৰাখিবিলাক আগবাঢ়ি থাকিব এই নাম্বাৰিংবিলাক হৈছে ৰাখি মানে ন নম্বৰ মানে ধনুৰাশি দহ নম্বৰ মকৰ ৰাশি এঘাৰ নম্বৰ কুম্ভ ৰাশি বাৰ নম্বৰ মীন ৰাশি এক নম্বৰ হ'ল ইয়াতে মেঘ ৰাখি চ' দুই নম্বৰ ইয়াতে লগ্নতে আছে এইটো প্ৰথম ঘৰটো লগ্নৰ ঘৰ হয় দুই নম্বৰ যিহেতু ইয়াতে আছে এই যিটো জন্মচক্ৰৰ লগ্নটো হৈ গ'ল বৃষ লগ্ন এতিয়া বৃষ লগ্নৰ কাৰণে এই যিটো যুক্তি সমন্বিত বা যুক্তৰ মানে ফৰ্মেশ্যন হ'ব লাগিলে ইয়াতে দ্বিতীয় ঘৰটো চাব লাগিব দ্বিতীয় ঘৰটোৰ পৰা আমি কি চাওঁ দ্বিতীয় ঘৰটোৰ পৰা আমি চাওঁ ছেভিংছ ধন টকা পইচা জমা ধন আমাৰ সা সম্পত্তি ফেমিলি আমাৰ ৰিলেটিভছ আমাৰ মানে চৌপাশৰ পৰিৱেশ আমি যিটো পৰিৱেশত থাকোঁ আমাৰ কথা বতৰা মেইন আজিৰে ভিডিঅ'টো নিজৰ কথা বতৰা বা আমাৰ কেনেকুৱা ধৰণৰ ঘৰ আছে এই দ্বিতীয় ঘৰ হয় ৰোলাৰ মানে অধিপতি কেনেকুৱাকে আমি চাম যে এই দ্বিতীয় ঘৰটো ৰাখি কোনটো আছে চাব এই দ্বিতীয় ঘৰটোৰ ৰাখিটো আছে তিনি নম্বৰ ৰাখি তিনি নম্বৰ মানে মেঘ বিষ মিথুন মিথুন ৰাখি তিনি নম্বৰ চ' মিথুন ৰাখিৰ ক্ষেত্ৰত মিথুন ৰাখিৰ অধিপতি হ'ব এতিয়া কেন্দ্ৰ বা ত্ৰিকোণ স্থানত থাকিব লাগিব আৰু শুভ গ্ৰহৰ সৈতে থাকিব লাগিব এটা গ্ৰহ যদিহে পাপিত নহয় আৰু ঠিক আছে এতিয়া হয় বুধ গ্ৰহটো এইটো এটা ঘৰ দুই এইটো চাৰি নম্বৰ ঘৰ এইটো সাত নম্বৰ ঘৰ মই নম্বৰ ঘৰ বুলি কওঁতে সদায় ইয়াৰ পৰা কাউণ্টিং হ'ব এইটো এক নম্বৰ দুই তিনি এইটো চাৰি নম্বৰ মই বাৰু নাম্বাৰিং কৰি দিছো এইটো চাৰি নম্বৰ ৰাউণ্ড কৰি যিকেইটা দেখুৱাই দিছোঁ সেইকেইটা হ'ল ঘৰৰ নম্বৰ এইটো হৈ যাব আপোনালোকৰ সাত নম্বৰ মানে চাৰি পাঁচ ছয় সাত নম্বৰ আঠ ন এইটো দহ নম্বৰ ঘৰ এই যিকেইটা মই ৰাউণ্ড কৰি আপোনালোকক চাৰ্কুল কৰি গ'ল কৰি দেখুৱাই দিছোঁ এইকেইটা হ'ল ঘৰৰ সংখ্যা এই কেন্দ্ৰ ঘৰ অথবা ত্ৰিকোণ ঘৰ ত্ৰিকোণ ঘৰ কোনটো এইটো পঞ্চম ঘৰ এই পঞ্চম ঘৰ আৰু এই নৱম ঘৰটো হৈ যায় আপোনালোকৰ কাৰণে ত্ৰিকোণ আৰু এক নম্বৰ ঘৰটো আপোনালোকৰ কেন্দ্ৰ হয় ত্ৰিকোণ হয় এই যেতিয়া মই এতিয়া মই এটা বাৰু ইয়াতে মই দেখুৱাই দিছোঁ যে এই যিকেইটা ঘৰ আছে গোটেইকেইটাইকেইটা এইকেইটা ঘৰ এইকেইটা ঘৰত মই যিকেইটা তাৰমানে ৰাউণ্ড কৰি কৰি নাম্বাৰিংকেইটা লিখি দিছোঁ এই ঘৰকেইটাত যদি বুধ গ্ৰহটো আপোনালোকৰ দ্বিতীয় ঘৰৰ অধিপতিৰ যদি স্থিতি থাকে ইয়াতে যদি উপবিষ্ট হৈ থাকে তাৰপিছত ইয়াৰে লগত কোনোবা যদি অইন শুভ গ্ৰহৰ যদি জুতি হৈ যায় ফৰ এক্সাম্পল আপোনালোকৰ কাৰণে বুধ গ্ৰহটো থাকি গ'ল ধৰা হ'ল ইয়াতে ঠিক আছে বুধ গ্ৰহটো মই নাম্বাৰিংকেইটা এতিয়া মুছি দিছে যিকেইটা কেন্দ্ৰ শবতে মই দেখুৱাই দিছোঁ দশম ঘৰত আপোনালোকৰ যদি বুধ গ্ৰহটো থাকি গ'ল এটা কেন্দ্ৰ ভাৱত থাকিলে অথবা ত্ৰিকোণ ভাৱত থাকিব লাগিব কেন্দ্ৰত থাকিব লাগিব বুলি কথা নাই কেন্দ্ৰ অথবা ত্ৰিকোণ ভাৱত থাকিব লাগিব আৰু শুভ গ্ৰহৰ সৈতে ইয়াতে যদি লগতে শুক্ৰ গ্ৰহটো আহি গ'ল বুধ আৰু শুক্ৰৰ জুতি হ'ল শুক্ৰ গ্ৰহটো এই লগ্নৰ কাৰণেও অতিশয় পজিটিভ প্লেনেট হয় আপোনালোকৰ কাৰণে লাভদায়ক গ্ৰহ হয় চ' এইটো হৈ যায় যুক্তি সমন্বিত ভাগ্মী যুগ তাৰমানে এই যুগটোৰ ফৰ্মেশ্যন হ'লে এই ব্যক্তিজনে এই জাতকজনে তেওঁ নিজৰ কথাৰে মানে মানুহক মানে প্ৰভাৱিত কৰিব পাৰিব যুক্তি সহকাৰে তেওঁ তৰ্ক বা নিজৰ মানে যিটো মনৰ কথা আৰু সেইটো মানে ভালদৰে তেওঁ ভালদৰে প্ৰতিষ্ঠিত কৰিব পাৰিব যুক্তিৰে তেওঁৰ কথাটো ৰাখিব পাৰিব যুক্তি সমন্বিত যুক্তি সমন্নিত বাগ্মী যুগ এই যুক্তি সমন্বিত বাগ্মী যুগটোৰ ফল ফলস্বৰূপে এই ব্যক্ত ব্যক্তিজন ভাল এজন মানে বক্তা হ'ব পাৰে তেওঁ এজন ভাল এজন উপদেশক হ'ব পাৰে কাৰণ যুক্তি সহকাৰে তেওঁ সকলো কথা ক'ব জানে তাৰমানে তেওঁ ইয়াৰে বুধ গ্ৰহটো দ্বিতীয় ঘৰৰ স্থানৰ অধিপতিৰ লগত শুভ গ্ৰহ থকাৰ মিনিংটো এনেকুৱা হৈছে যে এই ব্যক্তিজনে যি কথা ক'ব তেওঁ ভালদৰে কথা ক'ব জানিব আৰু শুভ গ্ৰহৰ প্ৰভাৱত তেওঁৰ এই কথা যিটো কোৱাৰ বা যুক্তি দিয়াৰ যিটো জ্ঞানটো তেওঁৰ থাকিব শুক্ৰ গ্ৰহটো কিছুমান ফাইন আৰ্টছ বা কিছুমান ধৰি লওক আপোনালোকৰ কাৰণে সকলোৰে কাৰণে চ' শুক্ৰ গ্ৰহটো কিছুমান মানে সূক্ষ্মভাৱে যিবিলাক কাম কৰিবলগীয়া হয় মানে ধৰি লওক পাৰফেক্টলি কৰিবলগীয়া হয় বা ধুনীয়াভাৱে সজাই পৰাই কৰিবলগীয়া হয় তেনেকুৱা ক্ষেত্ৰত বিশেষভাৱে শুক্ৰ গ্ৰহটো কাৰক হৈ যায় চ' বাণীৰ কাৰকৰ লগত শুক্ৰ জ্যোতিয়ে এই ব্যক্তিজনক মৃদু ভাষী বনাব এই ব্যক্তিজনে যুক্তি সহকাৰে কথা ক'ব পাৰিব ইয়াতে নাথাকি ধৰি লওক ইয়াতেও থাকি যাব পাৰে বুধ গ্ৰহটো ইয়াতে থাকিলে কেনেকৈ বুধ গ্ৰহটো তুংগী হৈ গল ইয়াৰ লগত এইটো এটা যদিও এইটো লগাই তথাপিও বানি স্থানৰ অধিপতিৰ সৈতে বৃহস্পতিৰ জুতি আৰু বানিস্তানৰ অধিপতি তুংগী হৈ আছে চ' দ্বিতীয় যুক্তিটো হৈছে যে হয় বুধ গ্ৰহটো মানে বুধ গ্ৰহটো এইটো লগ্নৰ কাৰণে হৈছে আপোনালোকৰ জন্মচক্ৰত দ্বিতীয় ঘৰৰ অধিপতি যিটো গ্ৰহ আছে এই দ্বিতীয় ঘৰৰ অধিপতিটো হয় কেন্দ্ৰস্থান নহ'লে বা ত্ৰিকোণ স্থানত থাকি হয় উচ্চস্থৰাহিত থাকিব লাগিব নহ'লে বা কেন্দ্ৰ বা ত্ৰিকোণ ভাৱত থাকি মানে শুভ গ্ৰহৰ সৈতে জুতি থাকিব লাগিব দৃষ্টি হ'লেও আংশিক প্ৰভাৱ আহিব কিন্তু জুতি হ'লে বেছি ভাল হয় পূৰ্ব ভাৰতীয় পদ্ধতিত দেখুৱাই দিছোঁ এই ছেম লগ্নটোৱে দেখাই দিছোঁ লগ্নটো বৃষলগ্ন হ'ব লাগিলে লং বা লগ্ন বুলি এই দুই নম্বৰ ঘৰতে লিখা থাকিব তাৰমানে এইটো এক নম্বৰ ৰাখি এইটো দুই নম্বৰ ৰাখি তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ এঘাৰ বাৰ তাৰমানে পূৰ্ব ভাৰতীয় পদ্ধতিত ৰাখিবিলাক ফিক্স থাকে বাকী ঘৰ বিলাক সলনি হ'ব তাৰমানে লগ্নটো ইয়াতে দুই নম্বৰ ঘৰত লিখিছো দেখিছে চ' এই দ্বিতীয় যিটো লগ্ন বা বৃষ লগ্নৰ কাৰণে ইয়াতে বুধগ্ৰহটো ক'ত থাকিব বুলি কৈছিলো যে বুধগ্ৰহটো ইয়াৰ পৰা আহি যদি চাপ'জ প্ৰথমতে মই দেখুৱাই দিছিলো যে দশম ঘৰত তাৰমানে ইয়াৰ পৰা কাউণ্ট যদি কৰে তেতিয়াহ'লে এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ নম্বৰ এইটো হ'ল মই যিকেইটা দত দত দি কাউণ্ট কৰিলোঁ এইটো হৈ গ'ল তাৰমানে ঘৰৰ নাম্বাৰিং লগ্নৰ পৰা যিটো কাউণ্ট কৰিব লাগে চ' ইয়াতে বুধৰ লগতে চাপ'জ শুক্ৰ গ্ৰহটো যদি থাকি গ'ল তেতিয়াহ'লে এইটো হৈ গ'ল ইউক্তি সমন্বিত বাগ্মী যুগ আৰু যদি ইয়াতে নাথাকি বাৰু যদি ইয়াতেও থাকে চাপ'জ ইয়াতে বুধ গ্ৰহটো থাকি গ'ল লগতে বৃহস্পতি চাপ'জ ইয়াতে আহি গ'ল আৰু শুক্ৰ গ্ৰহটো মই ইয়াতে কিয় লিখা নাই আপোনালোকে আগৰবাৰৰ ক্ষেত্ৰতো বুধ আৰু ইয়াতে শুক্ৰ বুলি মই লিখিছিলোঁ বুধ আৰু বৃহস্পতি বুলি লিখিছিলোঁ কাৰণটো শুক্ৰ গ্ৰহটো কাৰণটো এইটোৱে যে এইটো ৰাখিত বুধ গ্ৰহটো তুমকী হৈছে কিন্তু শুক্ৰ গ্ৰহটো যদিও এটা শুভ গ্ৰহ হয় লগত আহিছে কিন্তু মানে শুক্ৰ গ্ৰহটোৰ কাৰণে নিষ্পংগ ৰাজযোগ বনাব নিষ্পংগ ৰাজযোগটো মানে এনেকুৱা হয় যে যিটো কষ্টৰ মাজেদি আপোনালোকে শুভ ফল পায় চ এই ঘৰটোৰ ক্ষেত্ৰত মই সেইকাৰণে বিশেষভাৱে বুধ আৰু বৃহস্পতিক মানে যুতি কৰা হৈছোঁ চ' বৃহ লগ্নৰ কাৰণে এইটো কৰাই কিন্তু বেলেগ লগ্নৰ কাৰণে বেলেগ বেলেগ হ'ব চ' আজিৰ এই ভিডিঅ'টোত আমি যুক্তি সমন্ধিত ভাগ্মৃ যুগৰ ক্ষেত্ৰত জানিলোঁ এই যুগটোৰ ফলাফল কেনেকুৱা হ'ব যে এই ব্যক্তিজন কথাৰ ক্ষেত্ৰত খুব পাৰ্গত হ'ব খুব যুক্তি সহকাৰে কথা ক'ব পাৰিব তেওঁ সকলো মানুহক নিজৰ কথাৰ কনভিনচ কৰিব পাৰিব বিশ্বাস দিয়াব পাৰিব মানুহক লীড কৰিব পাৰিব ছ' আপোনালোকৰ কাৰ কাৰ জন্মকুণ্ডলীত এই যুক্তৰ ফৰ্মেশ্যন হৈছে কমেণ্ট কৰি জনাব ভিডিঅ'টো চাই কেনেকুৱা লাগিলে আপোনালোকে কমেণ্টত জনাব পাৰে আপুনিও যদি আপোনাৰ বিষয়ে জানিব বিচাৰে তেতিয়াহ'লে হোৱাটছআপত কণ্টেক্ট কৰিব পাৰে ধন্যবাদ এইটো ভিডিঅ'ত আগবঢ়োৱা জ্ঞানখিনিৰ পৰা যদি আনৰো উপকাৰ হ'ব ভাবে তেনেহ'লে বন্ধুবৰ্গ আত্মীয় স্বজন আৰু চিনাকি মানুহৰ সৈতে শ্বেয়াৰো কৰিব আপোনালোকে নেক্সট ভিডিঅ' কিহৰ ওপৰত চাব বিচাৰে কমেণ্টত জনাব ধন্যবাদ